নমস্কার এই মুহূর্তত আহি পৰিছে কেবাটাও বিগ ব্রেকিং নিউজ আৰু এনে ধৰণৰ খবৰসমূহ নিতো সাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিওটোত এটা লাইক কৰি দিব আজিৰ প্ৰথম খবৰ হিমাচল প্ৰদেশৰ মুখ্যমন্ত্রী সুখবিন্দৰ সিং সুকুৱে পদত্যাগ কৰিছে ৰাজ্যসভা নিৰ্বাচনত একমাত্ৰ প্ৰাৰ্থী গৰাকী পৰাস্ত হোৱাৰ পাছতে হিমাচল প্ৰদেশৰ কংগ্ৰেছৰ মুখ্যমন্ত্রীয়ে পদত্যাগ কৰিছে পৰৱৰ্তী খবৰ অসম প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীৰ কংগ্ৰেছ ত্যাগ প্ৰাথমিক সদস্যৰ পদ ত্যাগ কৰিছে ৰাণা গোস্বামীয়ে আন এটা খবৰ বাইহাটা চাৰিআলিত ভাঙি পৰিল নিৰ্মাণৰত উৰণ হেতু এজন লোকৰ থিতাতে মৃত্যু হৈছে পৰৱৰ্তী খবৰ উত্তৰ প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্রী অখিলেশ সিং যাদৱলৈ চিবিআইৰ সমন অবৈধ খনন সম্বন্ধীয় গোচৰত বৃহস্পতিবাৰে হাজিৰ হোৱাৰ নিৰ্দেশনা দিছে সমাজবাদী পাৰ্টিৰ মুৰব্বী অখিলেশ সিং যাদৱক আন এটা খবৰ শীঘ্ৰেই বলবৎ হ'ব কা বিৰোধী প্ৰতিবাদলৈ সমৰ্থন জনাই সাজু হৈ পৰিছে আম আদমি পাৰ্টি দেশৰ নাগৰিকক সংস্থাপন সুবিধা দিয়াৰ পাছত বিদেশীৰ কথা ভাবিবলৈ সকিয়নি আপৰ চৰকাৰে নাগৰিকত্ব সংশোধনী আইন ৰূপায়ণ কৰিবলৈ আগবঢ়াৰ সময়ছোৱাত ইয়াৰ বিৰুদ্ধে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি প্ৰেছ বিজ্ঞপ্তি মুকলি কৰিছে আম আদমি পাৰ্টি অসমে প্ৰেছ বিজ্ঞপ্তিটো প্ৰকাশ কৰি আপ অসমে কৈছে যে যিকোনো মূল্যৰ বিনিময়তে নাগৰিকত্ব সংশোধনী আইন ৰূপায়ণ মানি লোৱা নহ'ব আপ অসমৰ সভাপতি ডক্টৰ ভৱেন চৌধুৰীয়ে উল্লেখ কৰিছে যে অসমৰ লাখ লাখ নিবনুৱা যুৱক যুৱতীয়ে নিয়োজন দিব নোৱাৰা এইখন বিফল চৰকাৰে কাৰ যোগেদি বিদেশীৰ ব্যক্তিক অসমলৈ আমদানি কৰি খিলঞ্জীয়াৰ সামাজিক ৰাজনৈতিক আৰু অৰ্থনৈতিক অধিকাৰ কাঢ়ি নিবলৈ আগবাঢ়িছে তাতো কৈ ডাঙৰ কথাটো হ'ল যে ভাষাভিত্তিক গঠিত অসমীয়া জাতিয়ে চি এ এৰ কুপ্ৰভাৱৰ বাবে ভাষাগত সংখ্যাগরিষ্ঠতা হেরাব বিগত লোকপিয়ল সমূহ চালে এই বিষয়ে অধিক স্পষ্ট ধারণা করব পারি বিজেপিয়ে কেবল নিজের ভোট বেঙ্কর সুরক্ষার বাবে কার দরে এখন সাম্প্রদায়িক আইন অসমৰ রাইজৰ ইচ্ছা আর স্বার্থর বিরুদ্ধে গৈ হলেও রূপায়ণ করবলৈ আগবাঢ়িছে এই বক্তব্য করেছে আপ অসমে প্রেস বিজ্ঞপ্তিটোত আপে লগতে ঘোষণা কৰিছে যে যদিহে চৰকাৰে অসমৰ থলুৱাসকলৰ আবেগ অনুভূতিৰ বিৰুদ্ধে গৈ কা বলবৎ কৰে তেন্তে আপে ইয়াৰ বিৰুদ্ধে গণতান্ত্ৰিক পদ্ধতিৰে ধাৰাবাহিক আন্দোলন আৰম্ভ কৰিব পৰৱৰ্তী খবৰ প্ৰাক্তন সাংসদ তথা অভিনেত্ৰী জয়া প্ৰভাৰ বিৰুদ্ধে জামিনবিহীন গোচৰ পলাতক ঘোষণা কৰিছে আদালতে আকৌ বিপদত পৰিছে প্ৰাক্তন সাংসদ তথা অভিনেত্ৰী জয়া প্ৰভা আদালতে প্ৰাক্তন সাংসদগৰাকীক পলাতক বুলি ঘোষণা কৰিছে কেৱল সেয়াই নহয় আদালতে তেওঁক তৎকালীনভাৱে গ্ৰেপ্তাৰ কৰিবলৈও নিৰ্দেশনা দিছে উত্তৰ প্ৰদেশৰ ৰামপুৰত তেওঁৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছিল ইয়াৰ পূৰ্বে আদালতে এখন চিনেমা হলৰ শ্ৰমিকে দাখিল কৰা গোচৰত অভিনেত্ৰীগৰাকীক জেল আৰু জৰিমনা বিহাৰ নিৰ্দেশনা দিছিল এইবাৰ নিৰ্বাচনৰ সৈতে জড়িত গোচৰত অভিনেত্ৰীগৰাকীক গ্ৰেপ্তাৰ কৰিবলৈ নিৰ্দেশনা দিয়া হৈছে